ফাগুনৰ এই স্নিগ্ধ বতাহজাকে আজি মোৰ হৃদয়ত তোমাৰ মধুৰ সোঁৱৰণিবোৰ সাজি আনিছে। গছৰ পাতবোৰ যেন আমাৰ অনুভৱৰ সাক্ষী হৈ কঁপি উঠিছে আৰু বতাহজাকে তোমাৰ মিঠা হাঁহিটোৰ মোৰ কাষলৈ উৰুৱাই আনিছে। তুমি জানানে, এই ফাগুনৰ বতাহজাক তোমাৰ স্পৰ্শৰ দৰে লাগিছে, স্নিগ্ধ, কোমল আৰু অনুভৱেৰে ভৰা। যেন আমাৰ প্ৰেমৰ কপৌ ফুলবোৰ আজি বুকুৰ মাজতে ফুলিছে। তুমিয়ে মোৰ বসন্ত, তুমিয়ে মোৰ গান, আৰু তুমিয়ে মোৰ হৃদয়ৰ সেউজ সপোন। ফাগুন আহিলেও নাযায় তোমাৰ প্ৰেমৰ সুবাস, কিয়নো আমি দুয়ো যেন ফাগুনৰ কবিতা, যি যুগে যুগে প্ৰেমৰ গান গাই থাকিব। অনুভৱ কৰা, এই বতাহজাক কিমান মিঠা, যেন মোৰ বুকুৰ পৰা উজাই অহা অনুভৱবোৰ তোমাৰ ওচৰ পালেহে শান্ত হয়। অনুভৱ কৰিছো, এই বতাহজাকে মোৰ বুকুৰ সকলো কথা তোমালৈ কম বুলি পলমাই আছে। কি কথা? কোৱা যায়নে? মই যে এই ফাগুনৰ বতাহত তোমাৰ সৌন্দৰ্য দেখি বিমোহিত হ'ম, এই হাঁহিত হেৰাই যাম আৰু তোমাৰ চকুৰ তলত মোৰ সপোনবোৰ ৰাতিপুৱাৰ কপৌ ফুল হৈ ফুটিব। কেতিয়াবা যে তুমি ইমান কথা কোৱা। প্ৰেম কৰা মানুহৰ হৃদয়ত কথাবোৰ ফুলৰ দৰে সিঁচি থাকে। আজি এই বতাহৰ কুঁৱলীৰ মাজত মই কোৱা প্ৰত্যেকটি শব্দ তোমাৰ মনত থাকিব জানো? যদি মনত নাৰাখো, বতাহজাকে আকৌ আহি তোমাৰ কথা মোৰ কাণত গুণগুণাই দিব। জানানে, ফাগুন আহি থাকিব, বতাহজাক উফলি থাকিব, কিন্তু মোৰ প্ৰেম কেতিয়াও নকমিব। মই জানো, কাৰণ এই ফাগুন, এই বতাহ আৰু এই প্ৰেম সকলোৰে নাম যে কেৱল তুমি। আৰু তোমাক অনন্তকাললৈ ভাল পাই থাকিম। ময়ূৰ পাখিৰে কবিতা লিখিলো, শিতানত সাঁচিলো সপোন।